বন্ধু অকল আজি আমাৰ এই 2000 সোণালী মুৰ্গীৰ পোৱালিবিলাক বয়স 34 দিন হৈছে। তো 34 দিন বয়সত আজি আপোনালোকক আমি আকৌ ভিডিঅ' দেখুৱাবলৈ লৈছোঁ, যাতে আপোনালোকৰ আইডিয়া হয় যে ডে ওয়াইজ মুৰ্গীবিলাকৰ ওজন কেনেকুৱা হয়, গ্ৰোথ কেনেকুৱা হয়। সো আজি আকৌ ভিডিঅ' দেখুৱাবলৈ লৈছোঁ। বন্ধুসকল, দুদিন আগত মই আপোনালোকক ভিডিঅ' দিছিলোঁ যে আমাৰ এই ফাৰ্মৰ পৰা কিছু পোৱালি বিক্ৰী কৰি দিম, আমাৰ এই ঘৰত অলপ প্ৰব্লেম হোৱাৰ কাৰণে। ঘৰটোত জেগা নাই, এই আপোনালোকে দেখা পাইছে। কিন্তু বন্ধুসকল, এতিয়া আমি বিক্ৰী নকৰোঁ কাৰণ আমাৰ জেগা মিলি গ'ল। সো আমি এতিয়া বিক্ৰী নকৰোঁ, আমি এইবিলাক নিজে পুহিম। বহুত মানুহে বুকিং কৰিছিলে, আমি ৰিটাৰ্ণ কৰিলোঁ কাৰণ আমি নিজে পুহি আপোনাৰ আমাৰ ঘৰ বনাই লৈছোঁ, আমি নিজে পুহিম এতিয়া। তো বহুতে কমেণ্ট কৰিছিল, আমাক কৈছিল দাদা লছ খাইছে এইকাৰণে বিক্ৰী কৰি আছে। তো বন্ধুসকল, আমি বিক্ৰী নকৰোঁ, আমি লছ খোৱা নাই, জাষ্ট আমাৰ ঘৰৰ কাৰণে আমি এনেকুৱা কৰিছিলোঁ। এইটো চাওক, এতিয়া কাৰেণ্ট গুচি গ'ল যে এনেকুৱা ৰখি আছে সব মুৰ্গীবিলাক। তো আমি নতুন ঘৰ এটা বনাইছোঁ ছাইডত, তো তাত আমি ৰাখিম, আমি বিক্ৰী কৰিম পিছত। আপোনালোকক সদায় ভিডিঅ' দি থাকিম। বন্ধুসকল, এই পোৱালিবিলাকৰ আপোনাৰ ভেকচিন চাৰিটা কমপ্লিট হৈ গ'ল। আৰু আপোনাৰ ওজনৰ কথা ক'বলৈ গ'লে 350, 300, 250, 200, 400 আছে, মাজে মাজে 300 এভাৰেজ ওজন। এয়া চাওক কিমান ধুনীয়া, আপোনাৰ কাৰেণ্ট গুচি গ'ল যে সেইকাৰণে চব আপোনাৰ এটাই আনটোৰ লগত লাগি আছে। সিহঁতৰ বিভিন্ন মেডিচিন ব্যৱহাৰ কৰি আছোঁ, ভিটামিন, কেলছিয়াম, দানা, গডৰেজ ব্যৱহাৰ কৰি আছোঁ। আজি আমাৰ 2000 সোণালী মুৰ্গীৰ পোৱালি ডেইলি আপোনাৰ এক বস্তা দানা খাই আছে, গডৰেজ কোম্পানী ষ্টাৰ্টাৰ দানা। তো আমি এনেকৈ চলাই আছোঁ। তো ডে ওয়াইজ ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰিম। বন্ধুসকল, আপোনালোকে যদি এই ফাৰ্মৰ সকলো ভিডিঅ' চাব খোজে, তেনেহ'লে ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, লিংকত সকলো ভিডিঅ' পাব। ডে ওয়াইজ আমি কেনেকৈ পুহিছিলোঁ, ডে ওয়াইজ মই ভিডিঅ' দি থৈছোঁ, আপোনালোকে চাই ল'ব। অকল আপোনালোকে যোনে যোনে ফোন কৰিছিলে এই পোৱালিবিলাকৰ কাৰণে, আমি আপোনালোক কৈ দিছোঁ এই পোৱালিৰ কাৰণে ফোন নকৰিব। যদি আপোনালোকক সৰু পোৱালি লাগে ফোন কৰিব পাৰে, আমাৰ হেল্পলাইন নাম্বাৰ দিয়া থাকিব, সৰু পোৱালি লাগিলে আপোনালোকে যোগাযোগ কৰি ল'ব। কিন্তু এই ডাঙৰ পোৱালি আমি এতিয়া বিক্ৰী নকৰোঁ, গোটেই অসমত ডেলিভাৰী হ'ব সৰু পোৱালিটো, যদি লাগে নিব পাৰিব। তো এই ডাঙৰ পোৱালিৰ কাৰণে কোনেও যাতে ফোন নকৰে। চ' বন্ধুসকল, আমি কাৰণ বিক্ৰী নকৰোঁ, দুদিন আগত দিছিলোঁ কিন্তু বহুতে কমেণ্টটো বেয়া কৰিছে। চ' আমি নিজে পুহিম, বিক্ৰী নকৰোঁ, যদি সৰু পোৱালি লাগে বিক্ৰী কৰিব পাৰে। চ' বন্ধুসকল, ভিডিঅ'টো মই আজি এইখিনিতে সমাপ্ত কৰিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব, আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। বন্ধুসকল, ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।